সাধাৰণতে আমি মোবাইলত কন্টেক্ট নাম্বাৰবোৰ সেভ কৰোঁতে সিম বা ফোন মেমৰি ব্যৱহাৰ কৰোঁ। যদি কিবা কাৰণত সেই সিমখন বা মোবাইলটো বেয়া হয় তেন্তে তাত সেভ কৰা সকলো কন্টেক্ট ডিলিট হৈ যায়। ইয়াৰ পৰা বাচিবলৈ আমি কন্টেক্ট নাম্বাৰবোৰ সেভ কৰোঁতে সিম বা ফোন মেমৰি ব্যৱহাৰ নকৰি মোবাইলত থকা জিমেইল একাউণ্টৰ জৰিয়তে কন্টেক্ট নাম্বাৰবোৰ সেভ কৰিব পাৰোঁ। তেতিয়া মোবাইলটো বেয়া হ'লেও সেই একেটা জিমেইল একাউণ্ট ব্যৱহাৰ কৰি সকলো কন্টেক্ট নতুন মোবাইল এটাত সহজতে আনি ল'ব পাৰি। আৰু যদি সিমখন বেয়া হয় তেনে ক্ষেত্ৰতো এটাও কন্টেক্ট নাম্বাৰ ডিলিট নহয়। এই প্ৰক্ৰিয়াৰে কন্টেক্ট নাম্বাৰ সেভ কৰিবলৈ কন্টেক্টছৰ ডিফল্ট ষ্ট'ৰেজ লোকেশ্যনটো ফোন মেমৰি বা সিম মেমৰিৰ পৰা সলাই গুগলৰ ইমেইল একাউণ্ট বাছি দিব লাগিব। ইয়াৰ বাবে প্ৰথমতে উলিয়াই ল'ব লাগিব কন্টেক্টছ আৰু এতিয়া ইয়াত থকা এই 3 লাইনত প্ৰেছ কৰিব লাগিব। ইয়াৰ পিছত বাছি ল'ব লাগিব মেনেজ কন্টেক্টছ। এতিয়া বাছি ল'ব লাগিব ইয়াৰ তলত থকা Set Default Storage Location। ইয়াত আমি দেখা পাইছোঁ ডিফল্ট ষ্ট'ৰেজ লোকেশ্যন ফোন মেমৰি হৈ আছে। এতিয়া আমি ইয়াত বাছি দিব লাগিব গুগলৰ ইমেইল একাউণ্টটো। মই এতিয়া গুগলৰ ইমেইল অপশ্যনটো বাছি দিছোঁ। আমাৰ ডিফল্ট ষ্ট'ৰেজ লোকেশ্যন সলনি হৈ গৈছে। এতিয়া এই ফোনটোত কন্টেক্ট নাম্বাৰ সেভ কৰিলে ই অট'মেটিকেলি গুগলৰ ইমেইল একাউণ্টত সেভ হ'ব। আমি এটা কন্টেক্ট নাম্বাৰ সেভ কৰি চাওঁ। ইয়াৰ বাবে মই ইয়াৰ পৰা বেক কৰিছোঁ আৰু নতুন কন্টেক্ট এড কৰিবৰ বাবে কন্টেক্টছত থকা এই প্লাছ বুটামত প্ৰেছ কৰিব লাগিব। এতিয়া এই স্ক্ৰীনখনৰ ওপৰ ফালে গুগলৰ ইমেইল এড্ৰেছটো দেখা গৈছে। ইয়াৰ পৰা আমি বুজিব পাৰোঁ যে আমি যদি এতিয়া এটা কন্টেক্ট সেভ কৰোঁ সেই কন্টেক্টটো আমাৰ জিমেইল একাউণ্টত সেভ হ'ব। মই এটা নাম ভৰাই দিছোঁ আৰু ইয়াৰ পিছতে মই এটা ফোন নাম্বাৰ ভৰাই দিছোঁ। এতিয়া এই কন্টেক্টটো সেভ কৰিবৰ বাবে মই ইয়াৰ তলত থকা এই সেভ বুটামত প্ৰেছ কৰিব লাগিব আৰু এই সেভ বুটামত প্ৰেছ কৰাৰ লগে লগে এই কন্টেক্ট নাম্বাৰটো আমাৰ গুগলৰ জিমেইল একাউণ্টত সেভ হৈ যাব আৰু ইয়াৰ লগতে মোবাইলৰ কন্টেক্ট লিষ্টতো আহি যাব। এনেদৰে আমি গুগলৰ ইমেইল একাউণ্টৰ জৰিয়তে কন্টেক্ট নাম্বাৰ সেভ কৰিব পাৰোঁ। আজিলৈ ইয়াতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু এনেধৰণৰ বিভিন্ন কৌশল জানিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ।